আৰু আজি 14 আগষ্ট, আপোনালোকে ভিডিঅ'টো কাইলৈ পাব চাগে, 15 আগষ্ট। চ' হেপী ইণ্ডিপেণ্ডেন্স ডে টু অল অফ ইউ। विंध्य हिमाचल यमुना गंगा उच्चल जलधि तरंगा तव शुभ नामे जागे तव शुभ आशीष मांगे गाहे तव जय गाथा जन गण मंगल दायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे। ঘৰত থাকি থাকি বোৰ হৈছিলে যিহেতু, চ' আজি অলপ, আজি দিনটো হৈছে আপোনাৰ 14 আগষ্ট, চ' অলপ ওলাই যাওঁ বুলি ভাবিলোঁ। চ' হে গাইজ, মোৰ চেনেললৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। চ' আজি আপোনালোকক লৈ গৈ আছোঁ মই আমাৰ ডুমডুমা কলেজলৈ। থাম্বনেইল দেখি গম পাইছে চাগে ক'ত লৈ যাম। চ' ঘৰত থাকি থাকি আমনি লাগি গৈছিলে, আজি 14 আগষ্ট যাওঁ। আৰু মোৰ লগত কোন কোন আছে মই দেখাম অলপ পাছত, চ' চাই থাকক। চ' আজি মোক জইন কৰিছে শচীন, ইয়াক চিনি পাই চাগে আপোনালোকে, ক'বলৈ গ'লে বুদ্ধিমান দাদাৰ মানে ভায়েক, হাই কৈ দিয়ে আজি জইন কৰিব। আৰু এজন আহি আছে, চ' তাৰ লগতো ইণ্ট্ৰডিউচ কৰোঁ। এজন হৈছে এইজন, হাই কৰ্ডো, হাই কৰ্ডো। সময়বোৰো পাৰ হ'ল, আজিও দেখা নাই মই তাই ক'ত আছিলে সদায় মোৰ ছাইডত, মোৰ বাবে লিখে কবিতা 5:30 বজাৰ লগে লগে আমি ঘূৰি ফুৰো বাইকত, আজিও দেখা নাই মই তাই ক'ত আছিলে সদায় মোৰ ছাইডত, মোৰ বাবে লিখে কবিতা 5:30 বজাৰ লগে লগে আমি ঘূৰি ফুৰো বাইকত, দেখা নাই মই তাৰ দৰে লাইফত মনৰ তালৈ যায় কলেজ আহি পালোহি। দেখুৱাই আছোঁ আপোনালোকক মই ক'ত আছোঁ এতিয়া, আপোনালোকে গম পাইছে চাগে, মই আমাৰ ৰেষ্টুৰেণ্ট এখন নতুন খুলিছিলে, কেফে, তাত আছোঁ। আৰু আমাৰ ৰাইট ছাইডত আমাৰ কিবা ৱাটাৰ ডিপাৰ্টমেণ্টৰ কিবা আছে বাৰু, সেইটো নাজানো কি হয়, মই আজিলৈকে গম নাপালোঁ সেইটো কি হয়। চ' এতিয়া সোমাম আৰু আপোনালোকক ছেকেণ্ড গেটখন দেখুৱাম, চ' বলক। চ' হিচাপৰ ছেকেণ্ড গেট, ছেকেণ্ড গেট মানে দ্বিতীয় কি কয় কয় আৰু। চ' ডুমডুমা কলেজ ভাবিছিলোঁ চিনেমেটিক ল'ম বুলি, কিন্তু ৱাটচমেনজনে মানা কৰি দিলে কেমেৰা ভিতৰলৈ মানে এলাউড নাই বুলি। চ' কি কৰিম আৰু, সদায়তো লৈ যাওঁ, কিন্তু আজি এইটো কি নতুন নিয়ম গম নাপাওঁ, মানিলোঁ আৰু। চ' বলক, এইটো আমাৰ ৱাশ্ৰুম, ৱাশ্ৰুম আপোনালোকে গম পাইছে, এইটো আমাৰ অডিটৰিয়াম, কেলেকি তাত ৱাটচমেনটো চিঞৰ হৈ আছে, চ' একো ক'ব মন নগ'ল আৰু, কেলেকি ডাঙৰ হয় সন্মানটো কৰিবই লাগিব। এইটো আমাৰ, এইটো লেব হয় ন, ছায়েন্স লেব, ছায়েন্স লেব, এইটো আমাৰ আগৰ কেণ্টিন আছিলে, এইটো
কেন্টিন, এইটো আমাৰ এডুকেশ্যন ডিপাৰ্টমেণ্ট, এডুকেশ্যন মেজৰ লিখা আছে, কিন্তু চায়েন্স থাকে নেকি কোনো থাকে মই গম নাপাওঁ ইমান। আৰু চাই লওক চব চব চায়েন্স ডিপাৰ্টমেণ্ট, মানে চায়েন্সৰ হয় চব। পাৰ্মিশ্যন যদি ল'বলগীয়া হ'লহেঁতেন তেন্তে মই পাৰ্মিশ্যন ল'লোঁ হয়, কিন্তু আমিতো আজিলৈকে পাৰ্মিশ্যন লোৱা নাই একোৰে কলেজত। চ' লেফ্ট ছাইডত আছে কমাৰ্চ ডিপাৰ্টমেণ্ট, তাত আৰু আমাৰ মানে কি কয় এইটো কমাৰ্চ ডিপাৰ্টমেণ্ট। চ' ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন ডিপাৰ্টমেণ্টত আছামিজ, ডিপাৰ্টমেণ্ট অফ আছামিজ, ডিপাৰ্টমেণ্ট অফ হিন্দী আৰু পানী, পানী হৈ গৈছে পূৰা। এই আমাৰ ফিল্ড, ফিল্ডৰ অৱস্থা চব কি হৈ গৈছে, পূৰা লেতেৰা হৈ গৈছে, লেতেৰা। ভাবিছিলোঁ পূৰা কলেজ টুৰ কৰাম ভালকৈ, একদম ধুনীয়াকৈ চিনেমেটিক লৈ, কিন্তু মানা কৰি দিলে। এইটো আমাৰ ফিল্ড, ফিল্ড চব এই বন উঠি গৈছে বহুত, মানে কি কয় কি কয় কয় আৰু চল। আৰু বাংলা ডিপাৰ্টমেণ্ট আৰু ইকনমিক্স ডিপাৰ্টমেণ্ট, আৰু আমাৰ এইয়া পৰাগ দাদাহঁতৰ ক্লাছ। এই পৰাগ দাদা চক, পৰাগ দাদা চাই আছে যদি, আছামিজ মেজৰ ফিফ্থ ছেমৰ আছিলে এইটো, আৰু এইটো থাৰ্ড ছেম ফৰ্থ ছেম। আমি ইয়াতে ইয়াতে এতিয়া পঢ়িব লাগিব, আৰু এইটো ছেকেণ্ড ইয়াৰ, মই ইয়াতে পঢ়িছিলোঁ ছেকেণ্ড ইয়াৰ, ইয়াতে পঢ়িছিলোঁ। আৰু ইয়ে আপুনি চান দেখো বাংলা লগাই থৈছে, কিন্তু এইটো আমাৰ ৰুম আছিলে ইংলিছ ডিপাৰ্টমেণ্ট। আৰু এইটো অ' আচ্ছা, এইটোৱে আৰ্টছ আছিলে প্ৰথম দিন, অ' আচ্ছা আচ্ছা, হা ফাৰ্ষ্ট ছেম ছেকেণ্ড ছেম ইয়াতো ক্লাছ কৰিছোঁ আমি। এণ্ড দিছ ইজ আৱাৰ কি কয় এইটো আমাৰ ডিপাৰ্টমেণ্ট, ইংলিছ ডিপাৰ্টমেণ্ট। ইয়াত চেম্পা মেম চাই আছে চাগে মোৰ ভিডিঅ', এইটো চাওক ইংলিছ ডিপাৰ্টমেণ্ট। মেম থকা হ'লে মই জনাই দিলোঁ হয়, মানে দেখাই দিলোঁ হয় মেমক অলপ। এইটো আমাৰ লাইব্ৰেৰী, লাইব্ৰেৰী চাওক, এইটো আমাৰ লাইব্ৰেৰী, আৰু সেইটো হৈছে আমাৰ কেণ্টিন, ভোজনাগাৰ, খানা খাজানা। দিছ ইজ আৱাৰ পলিটিকেল ডিপাৰ্টমেণ্ট, পলিটিকেল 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 ছায়েন্স মেজৰ। আৰু এইটো হৈছে আমাৰ ইংলিছ ডিপাৰ্টমেণ্ট, কৈ সেইকিয়া কৈ সেইকিয়া কৈ নি তালা বন্ধ হৈ আছে, তলা বন্ধ হৈ আছে জুম হয়। আৰু জানে নাহৰৰ দেশ, ইয়াত নাহৰ নাই চাগে, ইয়াত নাহৰ নাই, ইয়াত আমলখি আছে, আমলখি। আৰু এইটো ফাৰ্ষ্ট ইয়েৰ আৰ্টছ, আৰ্টছ ফাৰ্ষ্ট ইয়েৰ। আচ্ছা ইয়াত এটা কাহিনী আছে মোৰ, কি হৈছিলে এই ৰুমটোত এটা মোৰ কাহিনী আছিলে। কাহিনীটো হ'ল মোৰ যেতিয়া মানে প্ৰথম মই ক্লাছ কৰিছিলোঁ, তেতিয়া মোৰ মানে লগৰ কেইটামান মোক এই খিৰিকীৰ পৰা মাতি আছিলে, খিৰিকীটোৰ পৰা এইটোৰ পৰা এইটোৰ পৰা মাতি আছিলে। চ' তাৰপিছত মই বাহিৰত সিহঁতক এইটো মানে হাত দেখাই আছিলোঁ মই ক্লাছ কৰি লওঁ বুলি। তাৰপিছত মোক দেখিলে ৰহমান ছাৰে, ৰহমান ছাৰে দেখিলে মোক উঠালে, ঐ উঠ বুলি ক'লে। তাৰপিছত মই উঠিলোঁ, তাৰপিছত ক'লে কি চাই আছে, ক্লাছ কৰিব মন নাই নেকি? মই ক'লোঁ ছাৰ মনটো আছে বুলি, চৰি গ'লোঁ, চৰি তৰি নহয় বুলি কৈছে, চৰিয়াব লৈছিলে। তাৰপিছত ক'লে বেগ লৈ চিধা ওলাই যাওঁ বুলি। তাৰপিছত মই ওলাই গ'লোঁ আৰু। তাৰপিছত কি কওঁ, তেতিয়াৰ পৰা অলপ ৰহমান ছাৰক ভয় ভয় লগা হৈ গ'ল মানে, কিন্তু এতিয়াতো পূৰা ধেমালি কৰোঁ ৰহমান ছাৰৰ। চ' ছাৰেও মানে ভুলকৈ ভাবিছিলে, মোৰতো ক্লাছ কৰিব ইচ্ছা আছিলে। চ' হৈ যাতে নেক্সট চলি আছে ইয়াত, চক ৰং চং কৰি আছে, ৰং খুলি থৈ ৰং কৰি আছে। চ' ছেকেণ্ড ইয়াৰ আৰ্টছ, ৰুম নম্বৰ 3, আৰু এইটো হৈছে আমাৰ ইতিহাস বিভাগ, ডিপাৰ্টমেণ্ট অফ হিষ্ট্ৰী, এইটো চ। আৰু সেইফালে থাকি গ'ল আমাৰ হিষ্ট্ৰী ডিপাৰ্টমেণ্ট, নাযাওঁ আৰু সেইফালে, ৰ'দ বেছি পৰিছে, বহুত ডাঙৰ হৈ যাওঁ। আৰু এইটো হৈছে হেৰিটেজ ৰুম, এইটো আমাৰ নটিচ লাগি থাকিলে। আৰু এইটো হৈছে আমাৰ কি বুলি কয় এইটো মেগাজিন, ন ৱাল মেগাজিন, ৱাল মেগাজিন, কলেজ মেগাজিন,
কলেজের গানে আর এই তো আমার কলেজের নতুন মানে সেই ডেকোরেশন ইয়ার নাছিলে আগত এইসব ধুনিয়া করে আর সেইটা হয়েছে আমার অফিস অফিস ইয়াত আমি বহু এই কয় নাহরের দেশ নাহরের তলত আড্ডা মারো ইয়াত মিস্টার জে কে থাকে ইয়াত মিস্টার জে কে ছালীবুক জোগাই থাকে ইয়াত মিস্টার জে কে সো ইয়াতো বহি পাইছো মানে আর ইয়াত বাইক আর এই ইয়াত বাইক থাকা জায়গা আর এ আমার বাস্কেটবল কোর্ট তো সিনটো এনেকুৱা হ'ল যে মই কলেজলৈ মানে আহিছিলোঁ মেইন অলপ কলেজ টুৰ কৰোৱাম বুলি মানে দেখুৱাম বুলি আহিছিলোঁ কিন্তু তাত সোমাবলৈতো দিছে কিন্তু মানে ক'ভিড 19ৰ কাৰণে মানে আমি চাৰিজন আহিছিলোঁ চাৰিজনক সোমাব নিদিলে একেলগে চ' মই আৰু সচিন সোমালোঁ তাৰপিছত অলপ যিমান পাৰি মানে যিমান পাৰিলোঁ আৰু দেখুৱালোঁ আৰু মেইন মেইন জেগাত নগ'লোঁ ছাৰক সুধিছিলোঁ মানে ৱাটছমেনজনক সুধিছিলোঁ আৰু পাৰ্মিশ্যন লৈ ল'লোঁ কিন্তু ক'লে নালাগে ত' ছাৰে কথা নাপাতে এতিয়া কাৰো লগত সোমাব মানা কৰিছে মানে ৰিষ্ট্ৰিক্ট কৰি থৈছে মানে মানুহ সোমোৱা ৰিষ্ট্ৰিক্ট কৰি থৈছে কিন্তু মই কেইদিনমান আগতে মই ইয়াৰ ভিডিঅ' ফুটেজ পাইছিলোঁ চ' মই সেইকাৰণে আহিলোঁ চ' কি ক'ব আৰু ডাঙৰ হৈ ৰেচপেক্ট দিলোঁ আৰু অলপ ৰেচপেক্টটো দিবই লাগিব ক'লে কৈছে যেতিয়া আৰু যিমান পাৰিলোঁ দেখুৱালোঁ চ' যদি আপোনালোকক ভিডিঅ'টো চাই ভাল লাগিলে ত' লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব আৰু যোনে যোনে মানে ডুমডুমা কলেজ বহুত মিছ কৰি আছে চ' দেখি যিমান পাৰিলোঁ মানে যিমান পাৰিলোঁ দেখুৱালোঁ আৰু যদি নতুনকৈ আহিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ইমান খাচ একো নাছিলে চ' আৰু এজন মোৰ নতুন বন্ধু আৰু এজন চিনাকি কৰিবলৈ আছে অ বিপুল কাম চ' ফটো শ্বুট চলি আছে এইফালে ইণ্ট্ৰডাকশ্যনটো দি দিওঁ এইটো মোৰ বন্ধু মোৰ সবতছে মানে শেষত জইন কৰিছে মই বিপুল কিষাণ হাই গৰ্ণ হাই চ' আমি আহিছিলোঁ বেছিভাগকেইটা কলেজৰ গেটতে থাকি গ'ল সিহঁতে চাব নাপালে কলেজ তো এতিয়া ফটো শ্বুট কৰি আছে মানে শচীন আছে সত্যম গুপ্তা অৰ বিপুল কিষাণ আমি চাৰিজন আহিছিলোঁ আৰু মোকতো জানে মিষ্টাৰ জেকে তো মই এতিয়া কলেজৰ এই ওচৰতে আৰু ৰেল পাটৰি আছে তাতে বহি আছোঁ আৰু চিল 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 কৰি আছোঁ চ' ঘৰলৈ যাওঁ আৰু এতিয়া ওলাইছোঁ ডুমডুমা কলেজখন যিমান মানে মই প্ৰায় 4-5 মান্থছ পাছত আহিছোঁ ইয়াত চ' চাবলৈ মন কৰা হ'লোঁ সোমাই গ'লোঁ আৰু আজি 14 আগষ্ট আপোনালোকে ভিডিঅ'টো কাইলৈ পাব চাগে 15 আগষ্ট চ' হেপী ইণ্ডিপেণ্ডেন্স ডে টু অল অফ ইউ চ' বাই বাই Cheers to the wish you were here, but you're not. Cause the drinks bring back all the memories of everything we've been through. Toast to the ones here today. Toast to the ones that we lost on the way. Cause the drinks bring back all the memories. And the memories bring back your. There's a time that I...